চাকরিৰ এপ্লাই কৰাৰ পৰা এডমিন লৈ সকলোবিলাক আমি কৰি দিম। এইটো এটা জাষ্ট ফোন কল কৰাৰ, এতিয়া আৰু আপোনালোকে নেট কেফেত যায় দিনটো ৰখি থকাৰ কোনো প্ৰয়োজন নাই। স্ক্ৰীণত দিয়া নম্বৰটোত আমাক আমালৈ হোৱাটছআপ কৰক নাইবা কল কৰক, কল কৰিলে আমি আপোনালোকক সেৱাটোৰ বিষয়ে গোটেইখিনি জনাই দিম আৰু আপোনালোকে গোটেইখিনি সুবিধা আমাৰ পৰা ইয়াৰ পৰা পাই যাব। ধন্যবাদ। ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত আমাৰ ৱেবছাইটৰ লিংকটো দিয়া আছে আৰু হোৱাটছআপ নম্বৰ আমাক দিয়া আছে, আপোনালোকে আমাক এইটো নম্বৰত কণ্টেক্ট কৰিব আৰু সকলোবিলাক সুবিধা আমাৰ পৰা পাই যাব। ধন্যবাদ।